একাপ সাহৰ জৰিয়তে সমাজ সেৱা হয় মৰিগাঁও নগৰৰ মাজমজিয়াতে এখন সৰু সাহৰ দোকান নাম ভৰসা পিছে এই দোকানখন কোনোৱে ব্যক্তিগত লাভালাভৰ বাবে খোলা নাই মৰিগাঁওৰ যুৱ ব্যৱসায়ী বিকি জৈনে নিজৰ ব্যৱসায়ৰ ব্যস্ততাৰ মাজতো পুৱাই ছয় বজাৰ পৰা চাৰে আঠ বজালৈ এই চাহৰ দোকানখনত চাহ বিক্ৰী কৰে চাহ বিক্ৰী কৰি পোৱা সমস্ত ধন তেওঁ ব্যয় কৰে সমাজৰ পিছপৰা শ্ৰেণীৰ বিশেষভাৱে সক্ষম শিশুসকলৰ বাবে এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক প্ৰাঞ্জল দাসে আমি উপস্থিত আছোঁ মৰিগাঁও নগৰৰ মাজৰ এখন সৰু হোটেলত এখন সৰু চাহৰ হোটেল আৰু এই চাহৰ হোটেলখনৰ আচলতে যি তেওঁলোকে প্ৰতিষ্ঠা কৰিছে আজি দুদিন পূৰ্বে আৰু এই চাহৰ হোটেলখন আচলতে কোনো ধৰণৰ ব্যৱসায়িক লাভালাভৰ বাবে স্থাপন কৰা হোৱা নাই মৰিগাঁৱৰ এগৰাকী ব্যৱসায়ী বিকি জৈনে তেওঁৰ নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বাহিৰেও তেওঁ পুৱা ছয় বজাৰ পৰা চাৰে আঠ বজালৈকে এনেধৰণৰ এখন ভৰসা নাম দিছে এই চাহৰ দোকানখনৰ এই চাহৰ দোকানখন তেওঁ আৰম্ভ কৰিছে কিন্তু উদ্দেশ্য তেওঁৰ অৰ্থ উপাৰ্জন নহয় কাৰণ তেওঁৰ ইতিমধ্যে ব্যৱসায় আছে কিন্তু তেওঁ এই ব্যৱসায়ৰ জৰিয়তে ইয়াৰ পৰা যি ধন উপাৰ্জন হ'ব এই ধন বিকলাংগ আৰু শিশুসকলৰ সমাজৰ অৱহেলিত শিশুসকলৰ উন্নয়নৰ বাবে তেওঁলোকৰ কল্যাণৰ বাবে ব্যৱহাৰ কৰিব বুলি আমি আমাক জানিবলৈ দিছে ইতিমধ্যে যিসকল ৰাতিপুৱাৰ পৰা ভিৰ কৰে ইয়াতে এই চাহৰ দোকানখনত চাহ বিস্কুট আৰু বিভিন্ন ধৰণৰ লাল চাহৰ ব্যৱস্থা থাকে আৰু আমি বিকি আছে আমাৰ লগত এটা ব্যতিক্ৰমী প্ৰচেষ্টা কিয় লোৱা হ'লে নমস্কাৰ প্ৰথম মোৰ নিউজ লাইভলৈ ধন্যবাদ জনাইছোঁ তাৰমানে বহুদিনৰ পৰা মোৰ মনত আশা আছিলে যে মই ছ'চিয়েল কিবা এটা কৰিম বুলি ভাবি আছিলোঁ কিন্তু ভাবিয়ে আছিলোঁ তাৰপিছত একদিন ভাবিছিলোঁ মানে কি দিনত সময়টো মই সময় নাপাওঁ আৰ্লি মৰ্ণিঙত কিবা এটা কৰা যায় আৰু মৰ্ণিং টাইমত আৰু কৰিবলৈ মই ভাবিছোঁ ঠাণ্ডা দিন আছে ঠাণ্ডা দিনত মই চাহ বিক্ৰী কৰিলে ৰাইজ আৰু চাহ টেষ্টটো যদি আমাৰ ভাল হয় ৰাইজ আহিব তাৰ পৰা যদি পইচা গোট খায় মই আৰ্থিক ৰূপভাৱে মানে দুৰ্বল আৰু বিশেষভাৱে সক্ষম ল'ৰা ছোৱালীবিলাকৰ কাৰণে সেইটো ধন যিটো উপাৰ্জন হ'ব ইয়াৰ পৰা যিমান পইচা আহিব সেইবিলাকৰ কাৰণে মানে লাগতীয়া বস্তুবিলাক বা আৰ্থিকৰূপে সহায় কৰিব হোটেলখনৰ কাৰণে তেওঁ নিজৰ কোনো পইচা ইনকামৰ উদ্দেশ্য নহয় নাই ইয়াত একদম পইচা ইনকামৰ উদ্দেশ্য নহয় মোৰ ইয়াৰ পৰা যিমানখিনি আহে এইখিনি সম্পূৰ্ণ পইচা ইয়াতে বস্তু বাহিনী পইচা মই নিজে দিম বাকী যি পইচা উপাৰ্জন হ'ব এই সম্পূৰ্ণ পইচাটো মানে শিশুসকলৰ কাৰণে কামত লাগে আৰু এটা কথা কৈ দিওঁ ৰাতিপুৱা মৰ্ণিং সময়ত চাৰিআলিত কোনোবা যদি বেবী চাইল্ডৰ কাৰণে গাখীৰ যদি লাগে আমাৰ ইয়াত মানে ফ্ৰেছ গাখীৰ বিনামূলীয়াত যে গাখীৰ দিয়া যাব যাত্ৰা কৰা মানুহবা এটা আচলতে মহৎ কাৰ্য বুলি ক'ব পাৰি চান্দা তুলি সমাজ সেৱা নহয় নিজক কৰ্মৰ জৰিয়তে অৰ্থ উপাৰ্জন কৰি সমাজ সেৱা কৰাৰ এক ফৰ্মুলা তেওঁলোকে ব্যৱহাৰ কৰিছে কি ক'ব বিচাৰে মানে কি এইটো বহুত এটা ভাল প্ৰচেষ্টা তেওঁ মানে মোকো কৈছিলে কৈ পেলাই মই আহিলোঁ তেওঁ যিখিনি কামটো কৰি অনুভৱ কৰিছে ময়ো বহুত ভাল অনুভৱ কৰিছোঁ মানে তেওঁৰ লগত খাৰা হৈ থাকিয়ে কাৰণ আৰু ইয়াতে ক'ব লাগিব আমাৰ ইয়াতে যিখিনি গাড়ী আহে ৰাতিপুৱা সময়ত গাড়ী পৰিচালক হেণ্ডিমেনসকলেও বহুতখিনি মানে সহায় সহযোগিতা কৰিছে দোকানখনৰ মানে চলাই যোৱাৰ ক্ষেত্ৰত আৰু তেওঁ ভালেই বহুত ভাল সিদ্ধান্ত লৈছে তেওঁ মই বিশেষভাৱে এটাই কথা ক'ব বিচাৰোঁ যে তেওঁলোকে যিটো প্ৰচেষ্টা হাতত লৈছে বা যিটো সহায় কৰিম বুলি যি মনোভাৱে তেওঁলোকে ওলাই আহিছে ৰাতিপুৱা ছটা বজাৰ পৰা চাৰে আঠটালৈকে এই সময়খিনিত তেওঁলোকে মই দেখিছোঁ আজি মৰিগাঁৱত আহি পেলাই যে বৰ্তমান এক ঘণ্টাৰ ভিতৰত মই যিমানখিনি দেখিছোঁ শাৰীৰিকভাৱে সক্ষমেই হওক বা দিব্যাংগ ব্যক্তিয়ে হওক বা অন্য সুস্থ ব্যক্তিসকলেই হওক তেওঁৰ ওচৰত আহি আমি জাম হোৱা দেখিছোঁ তেওঁলোকৰ প্ৰাঞ্জল দাস ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক